মৰ্নিং জান আজি মানে আমাৰ ওমৰ জন্মদিন আজি 19 আগষ্ট দেহা হেপী বাৰ্থডে দেহা দেউতাকে মানে তাৰ কাৰণে সেই বেলুন আৰু কিবা কিবি লগাইছিলে হেপী বাৰ্থডে সি খেলি থাকোঁতে চব এৰাই আহিলে মই খং কৰিলোঁ সেইকাৰণে অলপ কান্দিলে এতিয়া সি মানে মুডটো অফ হৈ আছে ন মই এতিয়া মুডটো ঠিক কৰি দিম নহয় মোৰ ফালৰ পৰা তোমাক বাৰ্থডে গিফ্ট লাগিবনে লাগিব দিম দেই কাকা এইটো লোৱা খুলিছা হে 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 খুলিছোৱা আকৌ উলিয়াই না ঘড়ীটো উলিয়াই না আকৌ ভাল লাগিছে নাই আৰু এটা গিফ্ট আছে ৰ'বা এইটো মই খুলি চাইছিলোঁ লোৱা তুমি বিচৰা বস্তু চোৱা বাৰু ভাল লাগিছে নাই আৰু এটা তুমি বিচাৰি থকা বস্তু আছে চকুমুদা আৰু এটা গিফ্ট দিম তোমাক চকুমুদি থাকা হেপী বাৰ্থডে দেহা তুমি হাল্ক ভাল পোৱা নহয় হয় নাই কেনেকুৱা লাগিছে ভাল লাগিছেনে চাহ পেলাই দেখাই দিয়া আকৌ চাওঁ চাওঁ হাল্কৰ চোলাটো চাওঁ বা একদম হাল্ক লাগিছে দেই তোমাক পিন্ধিবা ৰ'বা আকৌ পিছত পিন্ধিম আকৌ এই জিন্সটোৰ লগত পিন্ধিবা নি এইটো তাক আইতাকে দিছে দেই বাৰ্থডে গিফ্ট খুজি লৈছে আকৌ তাক জিন্সে লাগিব বোলে আইতাকক কৈছে বাৰ্থডেত জিন্স লাগিব এইটো আইতাকে আনি দিছে আৰু সকলোৱে আমাৰ ওমক বহুত বহুত মৰম আৰু আশীৰ্বাদ দিব সি যাতে ভৱিষ্যতে এজন ভাল মানুহ হয় সুস্বাস্থ্যৰ অধিকাৰী হয় ন দেহা কোৱা আকৌ সকলোকে এবাৰ চাই দিয়া কোৱা আকৌ চবকে মোক সকলোৱে মৰমৰ আশীৰ্বাদ দিব বুলি কোৱা মই যাতে ভাল হ'ব পাৰোঁ ন ঠিক আছে তেনেহ'লে আজি আমি আমাৰ ওমৰ বাৰ্থডে বুলি কিনো কৰোঁ বিশেষ একো আয়োজন কৰা নাই বাৰু কিন্তু চাই থাককচোন ভিডিঅ'টো আমাৰ ওমৰ জন্মদিন বুলি এই দেউতাকে সৰুকৈ সজাইছে আৰু এইফালে আমাৰ এয়া বাৰ্থডে বয় দেহা ধুনীয়া লাগিছে নাই বস্তুবিলাক এনেকৈ দেউতাই যে সজাই দিছে ভাল লাগিছে কোনটো কোন বা ইমান ধুনীয়াকৈ সজাই দিলে আৰু আজি যিহেতু ভাদৰ 1 তাৰিখ আমাৰ দেহাৰ জন্মদিন আৰু এটা পবিত্ৰ মাহৰ আৰম্ভণি আৰু ভাদ মাহৰ নাম আছে নামঘৰত গতিকে আমি নামঘৰলৈ ওলাইছোঁ দেহাৰ হৈ নামঘৰত কিবা এটা আগবঢ়াইছোঁ সেইকাৰণে আমি যাওঁ এতিয়া মা দেউতা গ'লে আমি তিনিজন যাম এতিয়া এইফালে ব'লক তেনেহ'লে আমি যাম আমাৰ এখেত ক'ত গ'ল দেখাই দিওঁ আমাৰ দৰ্জাখন তলা লগাই লৈছে আৰু আমি এতিয়া যাওঁ দেখা ছাতি লৈ যাবা নেকি চাই দিয়ক আমি এতিয়া যাওঁ অলপ অলপ বৰষুণ দি আছে মই ছাতি নলওঁ মই এনেকৈ যাওঁ আহা শুন হবে নমানিবে ইষ্ট গুরু জন গুরু একি ধনক লইবে দ্বন্দ্ব ভেদন জানিয়া হইতে এইয়া চাওক কণমানিটো কিমান ঠাণ্ডাকৈ বহি আছে
মই বহুত সময় তাক লৈ থাকিলোঁ, সি অলপো আমনি নকৰাকৈ বহি থাকিল। চাওকচোন ইমান শান্ত হৈ বহি আছে, চাই আছে ভাইটিলে। এইফালে নাম শেষ হ'ল আৰু এতিয়া মাহ প্ৰসাদ আৰু পায়স দিছে। এই আমাৰ দেহা। আহি পালোঁ, আহিয়ে চিধা ভাত বনালোঁ, ভাত পানী ৰান্ধি খালোঁ আৰু এতিয়া আমাৰ দেহাৰ ততেই নাই কেক কাটিবলৈ। ইমান উৎপাত লগাইছে, কাকো মতাও নাই অৱশ্যে, সেইকাৰণে আমি এতিয়া ঘৰতে কেক কাটিব লৈছোঁ। যাওঁ ব'লক জল্দি কেক কাটি লওঁ, সি নহ'লে এতিয়া নুশুবই। Happy birthday to you. Happy birthday to you. Happy birthday to you. Happy birthday to you. Baby. Happy birthday. Happy birthday. Spider-Man खेलने. Spider-Man खेले. देखिए. Mama खेले. Mami खेले. Mami खेले. Mami खेले. कौन खेले हम? Mami खेले. Khoe, তুমি নিজে খোলে? তুমি নিজে এখন মামি খাই দে। মামি খাই দে। ও বাবা। অমন করে। কোকা। ভাই জিবি করো না? আবে এই জিবি। জিবি করো। জিবি কি? কোন খাই দে না? দি। আমি নিয়ে আসি। দি। তো পারবে না লইলা। তুমি খাই দে, তুমি খাই দে। এবার তুমি খাবি না। খাই দি। Cream khát mà này khai. Hi cream mà này khai quá. Kích chu. Okay. Cái này đẹp. কেক কাটি শেষ হোৱাৰ পাছত আমাৰ প্ৰকৃত আৰু প্ৰকৃতি আহিলে। সিহঁতে ভাবিছিলে কেক কাটিব হ'ল, যাওঁ সেইবুলি আহিলে, কিন্তু আমাৰ এজনে কেক আগতীয়াকৈ কাটি মেলি আজৰি। খেলা আকৌ তোমালোকে। এডোখৰতে খেলা সেইটো হ'ল যোৱা ৰৈ দিয়া তিনিটা ৰৈ দিয়া প্ৰকৃত ক'ত গ'ল আমাৰ দেহাৰ জন্মদিন বুলি ৰাতিৰ সাজ একেলগে খাওঁ বুলি আহিলোঁ সকলো ইয়াতে জুইশালত খাবলৈ আৰু এইফালে আমাৰ অকণমানিখিনি বেবিকৰ্ণ খোৱাত ব্যস্ত এইফালে আমাৰ প্ৰকৃতি সেইজনী উজ্জীৱিতা সেইফালে জিউ আৰু এইফালে আমাৰ প্ৰকৃত আমাৰ দেহা
আৰু এইজনী আমাৰ কণমানি পিহু। হা? নাজানো। তুমি নাকাটিবা একেবাৰে চবকে উঠিয়ালা তাৰপিছত পিছত মিলাই এই নামটো কি চোনোৱা লৈছিলে ৰ'ব আপোনাক ভিডিঅ' এটা বনাই হা এইফালে খুৰীৰ কোচত আমাৰ অকণমানিটো, এইফালে মাইনা, এয়া মা, জুনু বা, জুৰি বা, এয়া আমাৰ জেনি বা। দাদা ভাগিনৰ বাৰ্থডে খাইছে, দেখাই দিছোঁ কি খাইছে। স্বপ্না চিকেন খাব নেকি? এইফালে চাই দিয়ক বৰমা। নাতি বাৰ্থডে দেখাইছে। ভিডিঅ' কৰি আছোঁ বৌ। আমাৰ দেহাৰ জন্মদিন এনেকৈয়ে পালন কৰা হ'ল। বাকী সকলোৱে আমাৰ দেহাক বহুত বহুত মৰম আৰু আশীৰ্বাদ দিব আৰু এই সুন্দৰ সময়কণ সকলোৱে ভাল লগাই তুলিলে তেওঁলোকক অশেষ ধন্যবাদ। আৰু এইফালে আমাৰ কেমেৰামেন আছিলে ময়ূৰ তৃষ্ণা।